হেল্ল' বেটেৰী চেক কৰিলে আপোনাৰ মানে আচলতে মই চাউণ্ড ইফেক্টটোহে এইটো দিছোঁ নমস্কাৰ বালনা মানে ভালনা সকলোৱে মোৰ ফাকিং ভিডিঅ' ফানি ভিডিঅ' পাইছে কেনেকুৱা পায় আপোনালোকে ভালে লাগে ন অ' আপোনালোকৰ আজি এনেকুৱা এজন ব্যক্তি মানে ব্যক্তি বুলি নকওঁ আচলতে প্ৰাণীৰ লগত চিনাকি কৰাম হয়তো আপোনালোকে বহুত চিৰিয়াখানাত বহুত বান্দৰ দেখিব পাৰে বহুত কি বুলি বান্দৰ গৰিলা চিম্পাঞ্জি বহুত কিবা কিবি দেখিব পায় কিন্তু আজি মই এনেকুৱা এটা জীৱ জন্তুৰ লগত চিনাকি কৰাম যিখিনি মানে এইখিনি কয় চুলি বুলি কৈছে যিখিনি হেয়াৰ হেয়াৰ তাৰমানে মাগু বৰণীয়া বৰ চেক্সি আৰু মানুহটো গোটেইটো ক'লা বৰণীয়া তাকে আহক তেওঁলোকৰ লগত চিনাকি হৈ লওঁ অ' এইজনে সেইজন ব্যক্তি দেই হয়তো আপোনালোকে ভয় নাখাব ইয়াক দেখি মই মোৰ মোমাইটি হয় ভয় নাখাব আপোনালোকে খালি ইয়াক দেখি মানে মোৰ নিচিনা ধুনীয়া নহয় বাৰু সেইটো বেলেগ কথা খালি মই এতিয়া মানে তোমাৰ যে এইখিনি ইমান সুন্দৰ বাল বাল নহয় চুলি ৰহস্য কি আচলতে ৰহস্য আৰু মোৰ তোমাৰ কণীত ধৰিছো কণীত মানে ফাৰ্ম কণী হয় নহয় বেলেগ বেয়া বুলি নাভাবিব মানে তোমাৰ মোৰ কণী হৈছে মানে ফাৰ্ম কণী কোৱা কাৰণে তোমাৰ এই ৰঙা হৈ গ'ল ন তাৰপিছত মই আৰু এটা আছে গাখীৰ ধৰিছো স্বজ্ঞাদাহঁতৰ মাইকীজনী গৰু গাখীৰ তাৰ চুলি বিকৃতিৰ লগতে মোৰো অকণমান বিকৃতি থকা নিচিনা অনুভৱ হয় যথেষ্ট অকণ তদুপৰি যি কি নহওক আজি ভিডিঅ'টো পাছত আমি কেৱল মেইন কথা আমি আমাৰ বাইকৰ ড্ৰেগ ৰেচ ড্ৰেগ ৰেচিং মানে যিটো ইচ ৰাম এটা ভিডিঅ' কৈছে দিছেনে মানে ভিডিঅ' পপুলাৰ হ'লে সেইটো ৰাজনীতি ভিডিঅ' মানে ড্ৰেগ ৰেচিং কৰি ড্ৰেগ ৰেচিং মানে কি মানে শ্ল' ড্ৰাইভিং কোনে কিমান শ্ল'কে যাব পাৰে তাকো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ লেটছ কণ্টিনিউ ভাইটি মূলত ফাকিং ফানি ভিডিঅ' বনাই কেনেকুৱা লাগে তোমাৰ ভালেই লাগে কিন্তু ভালেই লাগে ভালেই লাগে কিন্তু ভাল লাগে বেলেগ মন্তব্য এটা দিলে অঁ সেইটো হয় মোৰ খালি এটা কথা তোমাৰ বহুত পচন্দ হৈছে কি কোৱা তুমি বোৱাৰীবোৰ তাৰমানে দেখিলে মোৰ চুলি একদম ঠিং চুলিখিনি মানে হেৰি ঠিক হৈ যায় ফকটে চুদাও মই কেলা কি ভিডিঅ' বনাই থাকোঁ মই ড্ৰেগিং ড্ৰেগ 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 ড্ৰেছ নহয় শ্ল' ড্ৰেছটো আৰম্ভ কৰি ইয়াত আছে মোৰ আমাৰ আফ্ৰিকান ভালুক আফ্ৰিকান ভালুকে হাই এটা কৈ দিয়া আৰু এইপিনে আছে আমাৰ হেল্ল' ৰষ্টাৰ হেল্ল' ৰষ্টাৰ আমি হেৰি কৰিবলৈ একো নাই মানে কণ্টেণ্ট কণ্টেণ্ট কোনো ফাক ফাকি ফানি কণ্টেণ্ট একো নাই সেইকাৰণে ড্ৰেছটো কৰোঁ আচলতে মানে চব মিক্স কৰোঁ মোৰ চেনেল চব মিক্সিং এভৰিথিং ইজ মিক্সিং ইন মাই চেনেল তো আমাক ই আছে আমাৰ পপুলাৰ বহুত পপুলাৰ বহুতেই বেছি পপুলাৰ বুলি নকওঁ কোনো বালতাল চিনি নাপায় ইয়াত ভাল বালতাল চিনি নাপায় তাকে তোমালোকৰ ডেগেচন কৰি আহক লেটছ কণী ভিডিঅ'টো মানে কি ইয়াৰ পৰা 100 মিটাৰো নাযাওঁ ইয়াৰ পৰা 1 কিলোমিটাৰ বুলি নকওঁ 10 মিটাৰমান যাম কোনে চবকৈ দেৰিকৈ পাই গৈ সিয়ে উইনাৰ আৰু তাক এটা বহুমূলীয়া উপহাৰ 20 টকীয়া চিখৰ এটা দিয়া হ'ব গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ 3 দুইজনে এবাৰ এবাৰ ভৰি দিলো ভৰিটো ই দুবাৰ দিলে মই এবাৰ ভৰিটো আমি মাটিত দিলো কাৰণে ৰেষ্টটো কেঞ্চেল হ'ব আকৌ বৰ্তমান আকৌ এবাৰ ৰেষ্ট কৰিছা মানে এবাৰ অকণমান স্পীড যাবলৈ মই চেষ্টা কৰিম চলেন কেমেৰা কি কেমেৰা একো ভাল নহয় মানে পুৰা অকণমান মানে মোৰ যিটো এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা মোৰ অনুভৱ এইটো মই ফাকিং চেঞ্চৰ পৰা ফুৰা কৰিছোঁ মানে মই একদম ধুনীয়াকৈ যাম আৰু ধুনীয়াকৈ মই ৰেষ্টটো জিকি 20 টকীয়া চিখৰ মোৰ হ'ব ৰাইজ ডাইৰেক্ট কথা আমাৰ আফ্ৰিকান ভালুক ভালুকক আকৌ কেমেৰাটো দি দিওঁ বেয়া নাপাবি তই মই এতিয়া ইয়াক দি দিওঁ কেমেৰাটো এই আগফালৰ পৰা ভিডিঅ'টো কৰিব আৰু এইবাৰ যোনে ভৰি পেলাই ডাইৰেক্ট এলিমিনেট এলিমিনেট দেই কি বুলি কয় এলিমিনি অঁ কিবা এলি কিবা হয় আৰু দেই সেইটো মানে ওলাই যাব দেই কেমেৰা ধৰি আছো এই আলি গুৱাহাটী কি
কৰিছ কালি যা কি হৰে আমি হনিবা মানে যাম এইটো হনিবা হওক পা হা হনিবা হওক পা অঁ কোন জিকিলা ই অকমান আগত আছে মানে কি হ'ল শেষলৈকে আপোনালোকে ভিডিঅ'টো চাই যদি মানে মই চাব বিচাৰিছো কিমানে মোৰ ভিডিঅ'টো শেষলৈকে চাই কি লাগে মোৰ খা খোৱা বুলি কৈছে মানে মোৰ ভিডিঅ'টো যোনে দিনে শেষলৈকে চাই ধন্যবাদ আৰু ফলো কৰি দিব মোৰ ইউটিউব ফেচবুক চবতে ছাবস্ক্ৰাইব ফলো চব কৰি দিব যাতে মই ইউটিউবত মোৰ কি হয় ভিডিঅ'বোৰ আগতে আপলোড কৰোঁ তাৰপিছত ফেচবুক পেজত পিছত দিওঁ গতিকে ইউটিউবত আপুনি ছাবস্ক্ৰাইব কৰি ল'ব দেই বাই লাভ ইউ কি হ'ল